সভায় সমিতিয়ে আমাৰ মুখ্যমন্ত্ৰীৰ মুখত কেৱল দুৰ্নীতি বিৰোধী স্থিতি গাঁওবুঢ়া মণ্ডলৰ পৰা আৰম্ভ কৰি এছ পি ডি চি লোকে সকলোকে মন গ'লেই দুৰ্নীতিৰ পৰা আঁতৰি থকাৰ সকিয়নি দিয়ে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এয়া ভাল কথা। পিছে কি হৈছে মুখ্যমন্ত্ৰীৰ নিজৰ হাততেই থকা গড়কাপ্তানি বিভাগত? খোদ জনতা ভৱনৰ সন্মুখতেই পোহৰলৈ আহিছে বিয়াগুম গড়কাপ্তানি বিভাগৰ কামৰ নমুনা। ষ্টুডিঅ'ত মই মানস আপোনালোকলৈ আগবঢ়াইছোঁ গড়কাপ্তানি বিভাগৰ নাভুত নাৰ্চুত কামৰ এক বিস্তৃত প্ৰতিবেদন। 4 মাহৰ আগতেই পালে ঠিকা, এতিয়াহে বিভাগে কৰিছে নিবিদা। এয়াই নেকি স্বচ্ছ প্ৰশাসনৰ নমুনা? কেতিয়াবা ডি চি এছ পি নাইবা অ' চি, কেতিয়াবা মণ্ডলক, কেতিয়াবা গাঁওবুঢ়াক, কেতিয়াবা আকৌ মন্ত্ৰী বিধায়কক। কোনো মানুহৰ যদি ক'ৰবাত কোনোবাই 2000 টকা লোৱা বুলি গম পাওঁ মই বাঘৰ দৰে জপিয়াম। এয়া আমাৰ মুখ্যমন্ত্ৰী, যেতিয়াই মন গৈছে তেতিয়াই আমাৰ মুখ্যমন্ত্ৰীয়ে সকলোকে দি গৈছে দুৰ্নীতিৰ বিৰুদ্ধে নীতি শিক্ষা। কাকো এৰা নাই, এছ পি ডি চিৰ পৰা আৰম্ভ কৰি গাঁওবুঢ়ালৈ। মুখ্যমন্ত্ৰীৰ এটাই কথা, দুৰ্নীতি নহ'ব, অনিয়ম নহ'ব, নহ'ব মানে নহ'ব, মুঠতে শূন্য সহনশীল দুৰ্নীতিৰ বিৰুদ্ধে। এয়া ভাল কথা, সকলোৱে বিচাৰে বন্ধ হ'ব লাগে দুৰ্নীতি, স্বচ্ছ হ'ব লাগে চৰকাৰী কাম কাজ। পিছে সঁচাকৈয়ে হৈছেনে? মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰেই হৈছেনে কথাবোৰ? আমি কৈছোঁ নাই হোৱা। দুৰ্নীতিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে দাবী কৰা শূন্য সহনশীল স্থিতিৰ বিপৰীতে স্বয়ং মুখ্যমন্ত্ৰীৰ বিভাগতেই দুৰ্নীতিৰ অবাধ পেহা। মুখ্যমন্ত্ৰীৰ লোকনিৰ্মাণ বিভাগতেই চলিছে বিয়াগুম কেলেংকাৰী, জনতা ভৱনৰ পদূলিতেই সংঘটিত হৈছে এই কেলেংকাৰী। চাওঁ আহক কি ঘটিছে মুখ্যমন্ত্ৰীৰ লোকনিৰ্মাণ বিভাগত। প্ৰথমে টেণ্ডাৰ, তাৰপিছত ঠিকাৰ আবণ্টন, তাৰপিছত কাম আৰু পদৌশেষত কামৰ বিল। এয়াই চৰকাৰী বিভাগৰ নিয়ম। কিন্তু আপুনি শুনি আচৰিত হ'ব, চৰকাৰী এই নিয়মৰ সম্পূৰ্ণ ওলোটা কাণ্ড মুখ্যমন্ত্ৰীৰ হাতত থকা লোকনিৰ্মাণ বিভাগত। প্ৰথমে চাওক কেইটামান দৃশ্য, মনত পৰিছেনে? এয়া 4 নৱেম্বৰ 2021ৰ দৃশ্য। জনতা ভৱনৰ সন্মুখৰ পৰা ইফালে ডাউন টাউন আৰু ইফালে লাষ্ট গেটলৈকে নিৰ্মাণ কৰা উৰণীয়া সেতুখন মুকলি কৰাৰ দৃশ্য। ৰং বিৰঙৰ বেলুন, ফুল, গামোচা, চকুত চাপ মাৰি ধৰা আলোকসজ্জা, উৰণীয়া সেতুৰ দেৱালত অসমৰ বৰ্ণিল সংস্কৃতিক জিলিকাই মন পৰখা পেইণ্ট। এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ মাজেৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে উৰণীয়া সেতুখন। সেতু মুকলি কৰি দিয়া ভাষণতো মুখ্যমন্ত্ৰীয়ে দোহাৰিলে দুৰ্নীতি বিৰোধী স্থিতি। আমি কওঁ দুৰ্নীতি নোহোৱা হৈ গ'ল, গাঁৱৰ মানুহে কয় ছাৰ ক'ত দুৰ্নীতি নোহোৱা হ'ল, ডি চি অফিচতো মোৰ পৰা আকৌ 10 টকা ল'লে, 100 টকা ল'লে, এই 100 টকাৰ ভাগ আমি কোনেও নাপাওঁ আৰু পোৱাটো উচিত নহয়। কিন্তু এই 100 টকাটো খৰচ হয়, ওপৰত আমি টেণ্ডাৰত যিমানে স্বচ্ছতা নানো কিয়, মন্ত্ৰীসকলে যিমানে নকওঁ কিয় আমি টকা নাখাওঁ বুলি, কামটোতো চলি থাকে। ইমানলৈ ঠিকেই আছে। পিছে চলিত মাহৰ 9 তাৰিখে বাতৰি কাকতত ওলোৱা এক বিজ্ঞাপনেই উদঙাই দিলে সকলো যেন গালু বালু খোলা কটিৰ তাল। এয়া 9 মাৰ্চৰ আছাম ট্ৰিবিউন কাকতৰ এক বিজ্ঞাপন। মুখ্যমন্ত্ৰীৰ হাতত থকা গড়কাপ্তানি বিভাগৰ দিছপুৰ টেৰিটৰিয়েল ৰোড ডিভিজনৰ কাৰ্যবাহী অভিযন্তাই টেণ্ডাৰ আহ্বান কৰি দিয়া এক বিজ্ঞাপন। ভালদৰে মন কৰক, 9 মাৰ্চৰ কাকতত বিজ্ঞাপন, গড়কাপ্তানি বিভাগৰ ৰেজিষ্টাৰেড ঠিকাদাৰৰ পৰা বিচৰা হৈছে নিবিদা। নিবিদা জমা দিয়াৰ শেষ তাৰিখ 18 মাৰ্চ। এবাৰ চাওক কিহৰ টেণ্ডাৰ, কি কামৰ টেণ্ডাৰ? ডেকৰেশ্যন এণ্ড ব্ৰেণ্ডিং অফ ৰোটেৰিজ ইন ফ্ৰণ্ট অফ জনতা ভৱন এণ্ড লাষ্ট গেট ইন কানেকশ্যন উইথ ইনগ্ৰেল ফাংচন অফ ফ্লাইঅভাৰ এট ছুপাৰ মাৰ্কেট ইণ্টাৰচেকশ্যন। হয়, জনতা ভৱনৰ সন্মুখৰ পৰা ইফালে ডাউন টাউন আৰু সিফালে লাষ্ট গেটলৈকে নিৰ্মাণ কৰা উৰণীয়া সেতুখন মুকলি কৰাৰ অনুষ্ঠানটোৰ ডেকৰেশ্যন আৰু ব্ৰেণ্ডিং, যাৰ ৱৰ্ক ভেলু 13,35,731 টকা। দ্বিতীয়তে ফ্লাইঅভাৰ বিউটিফিকেশ্যন উইথ ফ্লেগছ, বিভিন্ন জনজাতীয় গামোচা, মুখ্যমন্ত্ৰীৰ ফটো আৰু ৰঙা নীলা সোণালী ৰঙৰ ফিটা, যিখিনিৰ ৱৰ্ক ভেলু 14,32,950 টকা। আৰু শেষত উৰণীয়া সেতুখনৰ 3টা মূৰত 3খন গেট নিৰ্মাণৰ বাবে ধাৰ্য কৰা হৈছে
18,25,886 টকা। এনেকৈয়ে জনতা ভৱনৰ সন্মুখৰ উৰণীয়া সেতু মুকলি কৰাৰ অনুষ্ঠানৰ বাবদ গড়কাপ্তানি বিভাগে টেণ্ডাৰ কৰিছে মুঠ 45,94,567 টকাৰ। এয়াই আমাৰ মুখ্যমন্ত্ৰীৰ নিজৰ হাততেই থকা গড়কাপ্তানি বিভাগৰ কাম। যোৱা বছৰৰ 4 নৱেম্বৰতেই হৈ গ'ল অনুষ্ঠান, 4 মাহ পিছত বিভাগীয় টেণ্ডাৰ। কিমান স্বচ্ছ বিভাগটো! এয়াই নেকি মুখ্যমন্ত্ৰীয়ে সভায় সমিতিয়ে কৈ থকা দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি? প্ৰশ্নটো ৰাইজলৈ। ধন্যবাদ।